হুৱৰণি কথা ভাৰ্গৱ দুৱৰা আবৃত্তিকাৰ প্ৰিয়ংকা ভৰালী এনেদৰে আইৰ নিচুকনিৰ সুৰে সুৰে পৃথিৱীৰ সমস্ত সুখবোৰ আইৰ কোলাত মূৰ থৈ শুই পৰিছিলোঁ। ধুনুক ঠানাক মাতেৰে আইক চিঞৰিছিলোঁ, মা এখোজ কি দুখোজ হেঁপাহৰ খোজ। আইতাৰ সাধুৰ ৰাজ কৰি হোৱাৰ সেই মনটোক তীব্ৰ বাসনাই সাবতি ধৰিছিল। হাতৰ মুঠিত আলফুলকৈ ধৰি ৰাখিছিলোঁ এটি দুটি জোনাকী পৰুৱা। সন্ধ্যাৰ চিকমিকনিত তিৰবিৰাই জ্বলি উঠিছিল আকাশৰ ওলমা তৰাবোৰ। তৰাবোৰলৈ আঙুলিয়াই পিতায়ে কৈছিল, ওপৰৰ সমস্ত তৰাবোৰ হেনো মোৰ। জীৱনৰ দিক্সৌ নদীত সাঁতুৰিলোঁ। ইপাৰ পায়েই স্কুল যোৱাৰ অজুহাতত ফেকুৰি ফেকুৰি কান্দিলোঁ। স্বৰবৰ্ণ ব্যঞ্জনবৰ্ণৰ জটিল পাকত সোমাই পৰিলোঁ। যোগ বিয়োগৰ ধাৰাপাতৰ নেওতাবোৰেও পিছ এৰা নাছিল। বুজা নুবুজাৰ জটিল ক্ষণত আকৌ উচুপিলোঁ, কান্দিলোঁ। পিৰালিত ঠাৰিখন পাৰি নিতৌ চিঞৰি চিঞৰি গালোঁ কুঁহি পাঠবোৰ। কিতাপ সামৰি আওৰালোঁ, সৰস্বতী সৰস্বতী আমি বোলো আই, যিখিনি পাহৰোঁ দিবা সোঁৱৰাই। ফলিৰ বুকুত আঁকিলোঁ মাটি পেঞ্চিলেৰে সুখৰ ছবি, যুক্তাক্ষৰৰ জটিল ছবিবোৰ। থুৰে মুচি গ'লোঁ ফুলবোৰ। ৰাতিপুৱা 9 বাজিল, টুকটুককৈ দৌৰোঁ স্কুললৈ। দুপৰীয়া 12 বাজিল, হাফ ছুটি। ধূলিময় চোতালত বহি খেলিলোঁ ঘিলা, হেতালি, হৈ হাল্লা আৰু হাঁহি। ঘৰত আৰম্ভ আইৰ চিটিকনি। কেৰাচিনৰ চাকিৰ পোহৰত আকৌ আৰম্ভ জীৱন পাথৰ। অনৰ্গল বাজি থকা ৰেডিঅ'টো ভাল লাগি আহিল। বাতৰিবোৰ চিনাকি হ'ল, গানবোৰ আপোন হ'ল। এদিন ডাঙৰ হ'লোঁ নিজৰ চকুত। ঘৰৰ চুকত লুকা ভাকু নেখেলা হ'লোঁ। ৰজাই হুকুম দিছে এদিম চেদিম বাই, কি হুকুম দিছে এদিম চেদিম বাই। সকলোবোৰ যেন এতিয়া সৰাপাতৰ দৰে শুই পৰিল হুৱৰণিৰ চোতালত। ঘৰৰ জেওৰাখনো নতুন হ'ল। পুৰণাখন আইৰ জোশালত মৃত্যুৰ সৈতে যুঁজিছে। অনৰ্গল বাজি থকা ৰেডিঅ'টো এতিয়া শোৱা কোঠালিত। ডাঙৰ হ'লোঁ বাবে হেৰুৱাই পেলালোঁ সোণোৱালী সপোন, সোণোৱালী শৈশৱ। হেৰুৱাই পেলালোঁ নঙলামুখৰ সন্ধিয়াবোৰ। ৰান্ধনী বেলিটোৰ দৰে ৰঙীন আছিল মোৰ আবেলিবোৰ। সময়বোৰৰ বয়স বাঢ়ি আহিল বাবে সময়ে সকলোবোৰ টালি টোপালি বান্ধি বহু দূৰ গুচি গ'ল। থাকি গ'ল সোঁৱৰণিবোৰ। ধূলিৰ কণাবোৰে আৱৰি ধৰিছে, মকৰাই জাল বান্ধিছে অতীতৰ কোঠালিটো। সোঁৱৰণিবোৰ এতিয়া জিৰাইছে সৰাপাতৰ বুকুতে।